Hello guys, welcome to my channel. Deha-mon Assam aru aji Moringa district or bo dangor eta mos abaisu aru Moringa district or bortoman nam kori ase amar sadla cha boli kole eta bote sini pae aji aru bahut kijan youtuber aise noga ba jana ase Mr. Black aru amar dimple dosti bikmo aru opuko boli koy moromor dara jan aji noga ba aise aru video to sa apnalok kene pa lage jodi bhal lage channel to subscribe koi lobo aru video to dhuniya ke apnalok skip no koy ka sai dibo Sarlasa Moto Sabalami Tinjon YouTuber Mulogota say our Ajib Halai Saji Maliko Ajib Paigolo Aru Moto Boat Kinase had to vote as our King or Bantu Dunia Potato Dabona. Wrong to all of Bodli se. Gaboni ahu kese moto. Sana moto kiman ata hide se. Bihot lamba arde sana kena ke amra ito. Halai chaje sala sa ka aji pothom log paisu moh logon de. Ma dubar aisu rati pa dubar ahi matuk log pua na. আ মটো হদাই সাম সাম বলি আহু মানে মালিকক না পাওতে তে কিনু কইম আর আজি মহর লগত মানে মালিকক পাই গলো ভাল লাগিছে যে মটো কিন্তু আগত কো অলপ খিনাইছে যদি জুজৰ টাইমত চেহাৰ বহুত ধুনিয়া হৈ যায় সদাত হৈছে Tatu Duty Nam took into Halai today, Tim Morom Loganam. Duty. The original motor core is Sarlasa. Motor core original. Original Kaziyonga. Kaziyonga, mona. Nondoreka Kutimo. Kaziyonga. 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 কিন্তু কাজিৰঙা মবলা কিন্তু বহুত ভাল লাগি দেই একে হাই ঠকা ম আৰু কিংৰ বানজু কি ধুনিয়া আছে শুন কিমান ধুনিয়া লাগিছে প্ৰতিটো মহা কিন্তু মালিকক কেনেকুৱা মানে মালিকে মেন হা মালিক সাহকে আৰু মহ সাহকে একে হ'ব লাগিব তেতিয়া হে মহা জুজিব প্রতিজন আমি মোহর মালিকা গোয়ালক আমি ধন্যবাদ দিছো মইগা রাইজ খেল দেখাম বলে ইমান ডাঙৰ ডাঙৰ মোহর লগতে আজি কষ্ট কৰি আছে জেনেকে ৰাখিছো ব চিন্তা কৰি পাগল হৈ আছিল আপুনি এত কেনেকে ৰখাইছিল হয় কেৰাল মান Only pass go to
মাটি তেতিয়া পানী দিব মই ইতে হেনেকে দিছো দিছ না গাড়া খান দিবলা ডাঙ গামলা যে গামলা আরেকে জুবাই দিছো পঠাটা আজি আজি নিব না পঠা কেটা বাজি লৈ যাব লৈ যাব না কোনে লৈ যায় ভাই জানে পঠাত কেটা বাজালে রখা হয় পথাৰত নিয়া হয় গা ধুৱাবলৈ নিয়া হয় নাই এইবছৰ ভাল খেল দেখাইছে বাৰু মইতো বহুত ধুনীয়া খেল দেখাইছে মইতো কিন্তু এইবাৰ দাঁতে উঠিছে কিন্তু মইতো হাইটো চাওক কিমান ওখ ডাঙৰ মহ কাজিৰঙাৰ মহ ডাঙৰ মহৰ লগতে খেলাইছে আৰু এইফালে আমাৰ মহৰ মালিকৰ ল'ৰাক আমি দেখা পালোঁ কি খবৰ ভাইজান ভালনে অঁ ভাইজান ভাইজান কি খবৰ ভাল চাই পেলাই ইউটিউবাৰ মাজত আমাৰ এয়া নাই ভাইজানে আৰু আমাৰ লগত বহুত কষ্ট কৰি আছে সিংটো অলপ ঘূৰিছে ভাইজানে ভাইজানে আৰু চাচা এই মহঁতৰ লগত বহুত মানে বহুত কষ্ট কৰি আছে অনুভৱটো ভাল লাগিছে ডাঙৰ ডাঙৰ মহকেইটা চাম বুলি আহিছো আজি চাবলৈ পাম তো বহুত আশা আছিলে ঘৰত আহিলে ইয়াত আহিম বুলি তো কুকুলিকাই মহটো চালো এতিয়া চাহাদুলা খুৰা মহটো চালো এনেকৈ যিকেইটা তোমালোকে ডাঙৰ মহ আছে গোটেইকেইটা মহ চাম ৰাইজকো দেখুৱাম তুমিও দেখুৱা থেংক ইউ থেংক ইউ মৰিগাঁও চাগে এবাৰ প্ৰথম আহিছা নেকি তুমি ন এইবাৰ মৰিগাঁও মহৰ ভিডিঅ' এবাৰ প্ৰথম আহিছা নেকি প্ৰথম আহিছোঁ মানে আগতে মই তাতে বেছি থাকোঁ নগাঁও যিখিনি খেলৰ ধৰি লওক আৰু মোৰ তেনেকুৱা লগ নাছিলে অৱশ্যে আৰু মই সময়ো নাপাওঁ এইবছৰ যেনেকৈ নহওক সময় উলিয়াই মই আহিলোঁ অপূৰ্বক লগত লৈ য'তে খেল হওক মই মানে মৰিগাঁও মানুহে নোচোৱা জেগাটো মই গৈছোঁ আৰু এইবাৰ তোমাৰ এনেই কেনেকুৱা লাগিছে এইবাৰ এতিয়া তুমি ডিম্পুলক লগ পালা বিক্মক লগ পালা অপূৰ্বক পালা তাৰপিছত এইফালে মোকো লগ পালা এটা নতুন ফেমিলি লগ পাইছোঁ যিখিনি মানে এনেকুৱা লাগিছে কম দিনত লগ পাই বহুত আগৰ ভাল হৈছিল লাগে সেইটো কিন্তু সঁচাকৈ কৈছোঁ দেই ক'বলগীয়া নহয় মানে বহুত বেছি ভাল লাগিছে যেনে এটা নতুন পৰিয়াল লগ পাইছোঁ আৰু নতুন আমি এটা ফেমিলি এতিয়া লগ হৈছোঁ আমি মিলিজুলি ভিডিঅ'বোৰ বনাব লাগে ৰাইজৰ কাৰণে আমিতো ভিডিঅ' বনাই ফুৰিছোঁ আজি মৰিগাঁও ডিষ্ট্ৰিক্টৰ ডাঙৰ ভিডিঅ'বোৰ চাই মৰম চেনেহ আশীৰ্বাদ সকলোকে সমানে দিব আৰু কোনেও যাতে ইণ্টাৰফেয়াৰ নকৰিব কোনেও বেয়াকৈ কমেণ্ট নিদিব যাতে আমাৰ বেয়া লাগক সকলোকে সমানে চাব সকলোৱে মোৰ সমান সকলো ইউটিউবাৰ সমান সকলোকে সমান দিব মৰম এই আশী এই ৰাইজ অসমবাসী ৰাইজৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ থেংক ইউ ভাল লাগিল বাৰু আজি নিশ্চয় বহুত ভাল লাগিল থেংক ইউ থেংক ইউ আৰু দোস্তি ৰাইজে ছাপোৰ্ট কৰক মিষ্টাৰ ব্লেক বুলি থেংক ইউ থেংক ইউ মৰিগাঁও ৰাইজে ছাপোৰ্ট কৰিব আমাৰ ভিডিঅ'বোৰ চাব চাওঁ এয়া মানে ঘৰৰ ভিতৰলৈ মহটো এয়া চাওক লৈ গৈছে কিমান মহটো কিমান শান্ত সুস্থ কিন্তু আমাৰ ওচৰত যাবলৈ ভয় লাগে কিন্তু ভাল লাগিছে চবটো একেই নহয় যিমান যি নহয় এটা বস্তুৱে ভাল লাগে যেনেকুৱাই নহওক মালিকক মানে যিটো মানে মানে সেইটো বস্তু চাবলগীয়া আৰু চাওক মোৰটো ওপৰত নিয়াৰ লগে লগে এনেই ভয়ংকৰ আৰু ভয়ংকৰ ভয়ংকৰ লাগিছে মালিকতকৈ ওখ মহ ইয়ে হ'ব নেকি মই ইয়ে হ'ব মৰিগাঁও ডিষ্ট্ৰিক্টত ইয়াতকৈ হাইট থকা মহ বৰ্তমান নাই কম বয়সৰ কিবা ছদাত হৈছেহে মহটো মালিকতকৈ ওখ আছে আৰু
কারা একদম না দুনিয়া হয়ে আছে আরাও কারা এতে খুইছে আর আহা বছর তো আপনাকে আরো একটা কিং যেটা দুনিয়া ঘোড়া দেখিব দেখিব সিংহল গাজরি দেখিছেন তো গাজরি ও আহা বছর কিন্তু ইয়ার জুজ আরো কারা হবো আহা বছর তুই মানে বহুত কিটা মোহ মানে যি মরিগাঁও আমাৰ চাদলাচা মটো মরিগাঁও ৰাইজে যদি চাই ভাল পায় ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলত নতুন যদি চেনেলটো ছাবস্ক্রাইব কৰি ল'ব সেয়া আমাৰ কাজিৰঙাৰ পৰা অনা নন্দদা খুঁটিৰ পৰা অনা মটো মানে মহৰ ওচৰৰ পৰা আহিছোঁ ডাইৰেক্ট গম পাইছে নতুনকৈ মহপলি এটা লৈছোঁ সিহঁতৰ ওচৰৰ পৰাই আহিছোঁ চ' সেইকাৰণে ভিডিঅ' চিডিঅ' বনোৱা নাই মানে আজি দাদাহঁতো আহিছে দাদাহঁতৰ লগত একেফতে আছোঁ আৰু এইফালে অপূৰ্ব দা এইফালে ধন্যবাদ দিছোঁ আৰু এবাৰ মিষ্টাৰ ব্লেক আছে আৰু আজি যাম ইমান দিনে গম পোৱা নাছিলোঁ যে এইটো কাজিৰঙা মহ বুলি নাই মই গম পাওঁ আজি ফুল মানে ফুল মানে ডিটেইলছ পাই গ'লে ভাল লাগিলে আগতে গম পাওঁ মই আগতে ভিডিঅ' বনাইছোঁ আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাইছে তো ধনমণিয়ে মানে আজি গম পাইছে সি বহুত দিনৰ পৰা আহি আছে ওচৰৰ মানুহ সদায় কথা ওচৰৰ মানুহবিলাকে অকণ অকণ দেৰিকৈ পায় আৰু গম পাইছে আৰু কামৰ সূত্ৰে বাহিৰত আছিলে ল'ৰা এতিয়া আহিছে এতিয়া গম পাইছে তো এতিয়া কাজিৰঙা মই নন্দ টেকা খুটি মোৰ আজি দুবাৰকৈ আহিছোঁ মানে মালিকক লগ কৰিবলৈ মালিকক লগ পোৱা নাই আৰু লাষ্ট টাইম মানে আজি লগ পাই গ'লোঁ ভাল লাগিল আজি আপোনাৰ এই মহটো ৰাখা কিমান দিন হ'ল আজি তিনি বছৰ তিনি বছৰ এইবাৰটো এই বছৰটো কেইখন খেলালে তিনিখন তিনিখন খেল তিনিখন খেলত কি কি পালে চাইকেল দুখন পাইছে চাইকেল দুখন আৰু পইচাও পাইছে না ঠিকে আছে বাৰু আশীৰ্বাদ দিয়ক ৰাইজে আশীৰ্বাদ দিয়ক মটোৱে যেন অহা বছৰ ফিল্ডত ইয়াতকৈ ভাল খেল দেখায় আৰু আজি মটো চাবলৈ মানে বহুত মানুহ আহিছে সেই দেখিছেনে পুৰা চাদলাচা ঘৰত আজি পুৰা মানুহ ভৰি আছে মহ চাবলৈ আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ বৰ্তমান ডাঙৰ মহ সবকে বেয়াটো ল'ব লাগে দাদা নতুনকৈ লৈছোঁ যেতিয়া হয় এনে মুখৰ আশা অভ্যাস নাই সবকে বেয়াটো লৈ নাহিলোঁ আৰু